ঊনৈছশ ষাঠি চনতে স্থাপিত হোৱা ডিগবৈ পৌৰসভা ইতিমধ্যে ভাৰতৰ ভিতৰত যিটো ডিগবৈ পৌৰসভাই তৃতীয় স্থান লাভ কৰি যিহেতু এৱাৰ্ড পাবলৈ সক্ষম হৈছে বৰ্তমান নিউজ এইটিনৰ পৰ্দাত আমি দেখুৱাবলৈ যত্ন কৰিম সেই এৱাৰ্ড যিটো এৱাৰ্ড যিহেতু ভাৰতবৰ্ষৰ ভিতৰত তৃতীয় স্থান লাভ কৰি ডিগবৈ পৌৰসভাই গৌৰৱ কোহি আনিবলৈ সক্ষম হৈছে ডিগবৈবাসীৰ বাবে এক গৌৰৱৰ বিষয় যিহেতু ডিগবৈ চহৰৰ মাজমজিয়াত অৱস্থিত ডিগবৈ পৌৰসভা আৰু এই পৌৰসভা যিহেতু এই যি নগৰ সমিতিৰ অধীনত থকা এই যি এৱাৰ্ড ভাৰতবৰ্ষৰ ভিতৰত তৃতীয় স্থান পাবলৈ সক্ষম হৈছে আমি বৰ্তমান পোনে পোনে যিহেতু ডিগব পৌৰসভাৰ চেয়াৰমেনৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেওঁৰ মুখলৈ জানিবলৈ চেষ্টা কৰিম কি ক'ব যিহেতু আপোনালোকে ভাৰতবৰ্ষৰ ভিতৰত তৃতীয় স্থান লাভ কৰি এক এৱাৰ্ড পাবলৈ সক্ষম হৈছে আৰু সেই এৱাৰ্ডটো প্ৰথমতে আপোনাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমে প্ৰথমতে আপোনালোকক বিশেষ ধন্যবাদ দিছোঁ যে আপোনালোকে এই প্ৰচাৰটো কৰিবৰ কাৰণে আমাৰ মাজত আহি উপস্থিত হৈছে তাৰ বাবে আমি মিনিষ্ট্রি অফ আরবান এন্ড হাউসিং ডিপার্টমেন্টরপরা ডে এন ইউল আন্ডারত আমাকে যদি টার্গেটবিল দিয়ে সেই টার্গেটব আমি এচিভমেন্ট করা সক্ষম হয়েছ যে আত্মসহায়ক গোটবিলক আমাকে একটা টার্গেট দিয়ে দিয়ে দুহাজার তেইশ চব্বিশ বছর দিয়েছিল যে আমার টার্গেট বিশটা আত্মসহায়ক গোট বনায় দিব লাগে আমি তার টু হান্ড্রেড পার্সেন্ট ডেট মিনছ আমি ষাঠিটা গ্ৰুপক আমি চেল্ফ হেল্প গ্ৰুপক আমি আত্মসহায়ক গোট বনাবলৈ আমি সক্ষম হৈছোঁ লগতে তেওঁলোকৰ যিটো বেংকৰ লগত লিংকেজ কৰি দিব লগা হয় সেই লিংকেজবিলাকত আমি সুচাৰুৰূপে পালন কৰিছোঁ তাৰ বাবে আমাক পঞ্চাছ হাজাৰ তললৈকে যি মিউনিচিপাল বোৰ্ডবিলাক আছে গোটেই ভাৰতবৰ্ষৰ ভিতৰত তাত আমাক তৃতীয় পুৰস্কাৰ আমাক দি আমাক গৌৰৱান্বিত কৰিছে ইয়াৰ বাবে আমাৰ যিজন চি ইঅ' আছে মনোজ শইকীয়া তেখেতৰ ওতপ্ৰত এই কামটোৰ লগত জড়িত হৈ আছে লগতে পৌৰসভাসমূহ ৱাৰ্ড কমিশ্যনাৰ লগতে পৌৰস পৌৰসভাৰ যিমান কৰ্মীবৃন্দ আছে সকলোকে মই ইয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয় প্ৰথমতে আমি সেই এৱাৰ্ড নিউজ এইটিনৰ পৰা দেখুৱাবলৈ যত্ন কৰিম এয়াই হৈছে সেই এৱাৰ্ড এৱাৰ্ড যিহেতু ডিগবৈ পৌৰসভাই লাভ কৰিবলৈ সক্ষম হৈছে আৰু যিটো ডিগবৰ বাবে এক গৌৰৱৰ বিষয় কিন্তু ডিগবৈ পৌৰসভাই ভাৰতবৰ্ষৰ ভিতৰত তৃতীয় স্থান লাভ কৰি পোনপ্ৰথমবাৰ বাবে এনেদৰে এই এৱাৰ্ড পাবলৈ সক্ষম হৈছে আমি পোনে পোনে অন্য এজন বিষয়ে ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেওঁৰ মুখেও আমি কিছু কথা জানিম কি ক'ব যিহেতু আপোনালোকে এই এৱাৰ্ডটো পাইছে কিহৰ ভিত্তিত পাইছে আৰু কেনে লাগিছে আপোনালোকৰ কি অনুভৱ হয় নমস্কাৰ আমাৰ এইটো স্কীমটো হৈছে ডে' এন এল এম ভাৰতবৰ্ষৰ বিভিন্ন চহৰসমূহৰ মাজত এটা প্ৰতিযোগিতা এটা পাতিছিলে দুহেজাৰ তেইছ চৌবিছ বৰ্ষৰ ভিতৰত তো সেই বৰ্ষত আমাৰ ডে এন এল এম স্পাৰ্কছ এৱৰ্ড এটা নাম ৰাখিছিলে আমি সেই এৱৰ্ডটো পঞ্চাছ হাজাৰ জনসংখ্যা থকা চহৰসমূহৰ ভিতৰত আমি বেষ্ট আৰবান লোকেল বডিজ শাখাত আমি তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হ'লোঁ এই বঁটাটো প্ৰদান কৰিছিলে দিল্লী আমাৰ ইণ্ডিয়া হেবিটেজ চেণ্টাৰত তাতে আমাৰ ছাৰ মই গৈ কিনে আমি ৰিচিভ কৰিছোঁ আৰু বটাটি প্ৰদান কৰিছিলে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত মনো মনোহৰ লাল ডাঙৰীয়াই এই বটাটি আমি আমাৰ যিবিলাক এছ এছ জি ফৰ্মেচনেই হওক বা আমাৰ নাৰী সবলীকৰণৰ যি কথা আমাৰ চৰকাৰে যিধৰণে কয় তেনেকৈ আমি সবলীকৰণ কৰাৰ কাৰণে আমি যথেষ্ট প্ৰয়াস কৰিছোঁ আমি আত্মসহায়ক গোট গঠন কৰিছোঁ তেওঁলোকক স্বনিৰ্ভৰশীল হ'বৰ কাৰণে তেওঁলোকক যি যি সা সুবিধা লাগে যিধৰণৰ যিধৰণৰ আঁচনি দিছে চৰকাৰ সেইবিলাক আমি তেওঁলোকক ৰূপায়ণ কৰাৰ চেষ্টা কৰিছোঁ লগতে আমাৰ যিসকল পদপথৰ ব্যৱসায়ী আছে তেওঁলোকক আমি ব্যৱসায়ত স্বাৱলম্বী হ'বৰ কাৰণে আমি দহ হাজাৰৰ পৰা বিছ হাজাৰ পঞ্চাছ হাজাৰ পৰ্যন্ত যিবিলাক লোন আছে সকলো দি আমি দিছোঁ অকল টাৰ্গেটেই নহয় অকল চৰকাৰে যিবিলাক টাৰ্গেট আমি টাৰ্গেটৰ কথা চিন্তা নকৰি আমি তেওঁলোকক কি ধৰণে এইবিলাক সুবিধা দিব পাৰোঁ সেইখিনি আমি চেষ্টা কৰিছোঁ গতিকে এইবিলাক দেখিয়ে চাগে আমাৰ চৰকাৰে এইবাৰ আমাৰ অসমৰ বুলি নহয় ভাৰতবৰ্ষৰ ভিতৰত আমাৰ তৃতীয় স্থান লাভ কৰিবলৈ আমি সক্ষম হ'লোঁ এই চাগতে মই আমাৰ ডিগবৈ চহৰৰ সমূহ ৰাইজক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেওঁলোকৰ সহায় সহযোগিতা অবিহনে আমি হয়তো লাভ নকৰিলে হ'লে গতিকে আপোনালোকে ৰাইজক মই অনুৰোধ জনাইছোঁ আপোনালোকে আশীৰ্বাদ কৰি থাকিব যাতে আমি আগন্তু দিনত আমি পুনৰ আমি এনেধৰণৰ এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ম লগতে এই চকতে আপোনালোকক আৰু এটা কথা ক'ম আমাৰ যিটো পি এম স্বনিধি প্ৰধানমন্ত্ৰী ষ্ট্ৰীট ভেণ্ডৰ আত্মনিৰ্ভৰ নিধি এইটো আমাৰ ৰাজ্যিক পৰ্যায়তে এটা পুৰস্কাৰ ঘোষণা কৰিছে আমি তাতো আমি ডিগবৈ পৌৰসভাই লাভ কৰিবলৈ আমি সক্ষম হৈছোঁ নিশ্চয় যিহেতু বহুকেইটা দিশ সামৰিক ডিগব পৌৰসভাই এনেদৰে ভাৰতবৰ্ষৰ ভিতৰত তৃতীয় স্থান লাভ কৰি ডিগবখনক গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে ডিগবৈ পৌৰসভা চৌহদত মই উপস্থিত আছো আৰু এনেদৰে যিহেতু বহুখিনি দিশত আগবাঢ়ি আহি তেওঁলোকে যি এৱাৰ্ড পাবলৈ সক্ষম হৈছে সকলোখিনি সামৰি তেওঁলোকে নিউজ এইটিনৰ যিহেতু প্ৰডাক্ট তেওঁলোকে এইখিনি কথা আমাক জানিবলৈ বিচাৰে আৰু আগন্তুক দিনত আৰু আগুৱাই যোৱাৰ তেওঁলোকে বহু আশ্বাস প্ৰদান কৰিছে এই ডিগব্ব পৌৰসভাক লৈ